নমস্কাৰ বন্ধু বান্ধৱসকল, মোৰ নাম দীপ গগৈ আৰু এয়া মোৰ বন্ধু লক্ষী দিহিঙীয়া। হি ইজ এ ভেৰি গুড ষ্টেজ পাৰফৰ্মাৰ। আমি গাঁৱলীয়া লোৱা গতিকে খেতি বাতি নকৰিলে নহয়, গতিকে পথাৰলৈ আহিছোঁ। এয়া আমাৰ পথাৰৰ সৌন্দৰ্য পৰিৱেশ, এয়া চাই লওক। বৰ্তমান কঠীয়া হেঁচি আমাৰ শেষ হ'ল। শেষ হোৱাৰ পাছত আমি আপোনালোকক গীত এটি গাই শুনাব বিচাৰিছোঁ আৰু গীতটি আপোনালোকৰ মাজত মানে অলপ মনোৰঞ্জন দিব বিচাৰিছোঁ। গীতটো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিছোঁ আৰু আমাৰ আগতেও অলপ দুই এটা ভিডিঅ' দিয়া হৈছে আমাৰ ইউটিউব চেনেলত। গতিকে বলকচোন গীতটো শুনো। দুপৰৰ মোহনাত দেহাতী উতলা, ৰুমালেৰে বেলিটো বেৰু, চুৰিয়া চোলাযোৰ ঘামতে তিতিলে, ভাগৰে লৰালে সিও, ৰ'দ ঢালিব গধূলি সাজকে খাম, ঢোলৰে মাৰি ঘূৰাই গোবিন্দাই ৰাম। সেই দুপৰৰ মোহনাত দেহাতী উতলা, ৰুমালেৰে বেলিটো বেৰু, চুৰিয়া চোলাযোৰ ঘামতে তিতিলে, ভাগৰে লৰালে সিও। মাটি কলহৰ পানী খাবা, দেখা শীতল কৰিব, গাঁৱৰ ডেকাক ভাল পাবা, ফেচেলেটি বাঢ়িব, বাৰীতো পাবা আম কঁঠাল আৰু পুখুৰীৰে মাছ, লাহি শালি চাউলেৰে ৰান্ধি খাবা নিতৌ ভাত। মাটি কলহৰ পানী খাবা, দেখা শীতল পৰিব, গাঁৱৰ ডেকাক ভাল পাবা, ফেচেলেটি বাঢ়িব, বাৰীতো পাবা আম কঁঠাল আৰু পুখুৰীৰে মাছ, লাহি শালি চাউলেৰে ৰান্ধি খাবা নিতৌ ভাত। ঠিক আছে, ধন্যবাদ। জয় অসম।